নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে আমাৰ চেনেলৰ আকৌ এটা নতুন ভিডিঅ'লৈ। এয়া আমি শংকৰ উৎসৱ চাবলৈ গৈছিলোঁ মৰুৱাত হৈ থকা, আৰু সেইদিনা আছিল প্ৰথম দিন। আমি ক'ৰবাত গৈছিলোঁ আৰু তাৰ পৰা আহোঁতে তাত সোমাই আহিলোঁ, আৰু সেইদিনা আছিলে প্ৰথম দিন। তাত আমি অলপ টাইম আছিলোঁ আৰু সেইখিনি অলপমানকৈ ভিডিঅ'ত দেখুৱাই দিছোঁ। নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে আমাৰ চেনেলৰ আকৌ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালেই আছে। আজি হৈছে লক্ষ্মী পূজা, সকলোকে আমাৰ তৰফৰ পৰা লক্ষ্মী পূজা বহুত বেছি শুভেচ্ছা জনালোঁ। এতিয়া হৈছে সন্ধিয়াৰ টাইম, 6:00 বাজিবৰে হ'ল, 5:57 হ'ল, আৰু লক্ষ্মী পূজাৰ সময় এতিয়ালৈকে হোৱাই নাই, মানে লক্ষ্মী পূজা বহাৰ সময় 8:00 বজাৰ পৰা আহি লাগিব আজি, আৰু অহাকালি দিনটো থাকিব, 5:00 বজালৈকে থাকিব চাগে। সেইকাৰণে আজি আমাৰ নকয় পূজা, কালি দিনতে কৰিব, মানে কালি দিনত মায়ে লঘোণ দিব আৰু সন্ধিয়া কৰিব পূজাটো। আজি মায়ে লাড়ু বান্ধি আছে, লাড়ু বনোৱা ভিডিঅ' অকণমান দেখুৱাই দিয়ে। আমাৰ ইয়াতো বলুৱাত লক্ষ্মী পূজা হয়, তাত এবাৰ যাম বুলি ভাবিছোঁ 7:00 বজাত। এতিয়া লাহেকৈ ওলাম আৰু যাবৰ কাৰণে। দে কম দে পিছত, লাড়ু এইটো বনাই আছে চাম বাৰু। চাই ভালে কালি কোক যা দে চাও কালো। আৰু এয়া আমি গধূলি 7:00 বজাত লক্ষ্মী পূজা চাবলৈ গ'লোঁ, আৰু আমি ছোৱালীকেইজনীয়ে গ'লোঁ যিহেতু মাহঁতে ঘৰত থাকিব লাগে সেইদিনা, আমিয়ে গ'লোঁ। আৰু আমাৰ ওচৰতে হয় বলুৱাত হয় লক্ষ্মী পূজা। আগতে এটা ভিডিঅ'ত দেখুৱাইছিলোঁ বলুৱাৰ শিৱ মন্দিৰটো, তাত শিৱ পূজাও হয়, লক্ষ্মী পূজাও হয় আৰু দৌল উৎসৱো হয়। তাত লক্ষ্মী পূজাৰ দিনাখন নাটক হয় এইখিনি ঠাইত। আমি সোনকালে গৈছিলোঁ অলপমান, সেইকাৰণে নাটক চাব নাপালোঁ। প্ৰতিবছৰেই হয় নাটক। তাত আমি ঘুগুনি খালোঁ, ক'ৰবালৈ গ'লে আমি কিবা এটা নোখোৱাকৈ নাথাকোঁৱেই, সেইটোৱেই মানে আমাৰ মেইন উদ্দেশ্য হৈ পৰে। বাৰু যি কি নহওক, পূজাখনত গৈ ভাল লাগিলে, আৰু তাৰ পৰা আমি 8:30 বজাত ঘৰলৈ আহিলোঁ। আৰু এয়া দেখিছেনে মনটো ইমান ধুনীয়াকৈ ওলাইছে। এতিয়া আহিছোঁ নেক্সট দিনাখনলৈ। সেইদিনা আমি তিনিও লঘোণে আছিলোঁ, মা মই তাই, আৰু সেইদিনা কাতি বিহুও আছিলে, আৰু সেইদিনা লক্ষ্মী পূজাৰ তিথি আছিলে 5:00 বজালৈকে। সেইকাৰণে মায়ে সোনকালৰ পৰাই লক্ষ্মী পূজাৰ কাৰণে প্ৰস্তুতি চলাই আছিলে। আৰু কাতি বিহুৰ দিনাখন সন্ধিয়া আমাৰ ইয়াতে ঠগি ভাঙিবলৈ আহে। লক্ষ্মী পূজাৰ নিয়মখিনি অলপমান দেখুৱাই দিছোঁ, আৰু এয়া মায়ে লক্ষ্মী চৰিত্ৰ পঢ়ি আছে। আৰু এয়া সন্ধিয়া তুলসীত চাকি দিবৰ কাৰণে তুলসীৰ ঢাপটো মুচি থোৱা হৈছে, এইখিনি কাম দাদাই কৰিছে। সেইখিনিও ভিডিঅ' বনাইছিলোঁ কিন্তু ভিডিঅ' ক্লিপটো ডিলিট হৈ থাকিলে।
এয়া আমাৰ এজনী মেকুৰীয়ে পোৱালি দিছে আৰু পোৱালিকেইটা গাখীৰ খুৱাই আছে। সিহঁতৰ ওচৰত গ'লে মাকে খঙত চাই পোৱালিকেইটা নিম বুলি। কাতি বিহুৰ দিনাখন যিহেতু সকলোতে অলপ অলপ প্ৰসাদ দিয়া হয়, খেতিপথাৰতো চাকি দিয়া হয় আৰু এয়া আমাৰ ভঁৰাল ঘৰতো প্ৰসাদ দিছে। নমস্কাৰ সকলোকে, আজি হৈছে কাতি বিহু। কাতি বিহু সকলোকে বহুত বেছি শুভেচ্ছা জনালোঁ আৰু এতিয়া বনাই আলু ভাজি। এয়া যিহেতু আজি আমাৰ লক্ষ্মীৰ মানে লঘোণ দিছিলে লক্ষ্মী পূজাৰ কাৰণে, মা মই আৰু তাই তিনিও লঘোণে আছিলোঁ, সেইকাৰণে ভাতটো সোনকালে খাম বুলি ভাবিছোঁ। ভাত মানে খিচাৰিয়ে বনাম, মায়ে বনাইছে খিচাৰি। এয়া হৈছে খিচাৰি আৰু এতিয়া খিচাৰিৰ লগত আলু ভাজি বনাই আছোঁ। আলু ভাজি খাম আৰু লগত এখন চাটনি আছে, চাটনিৰ লগত খাম, সোনকালে খাম ভাতটো। এতিয়া বাজিলে 7:20, ভাতটো সোনকালে খাম বুলি ভাবিছোঁ কাৰণ দুপৰীয়াটো ভাত খোৱা নাই, ৰাতিপুৱাও ভাত খোৱা নাই, এতিয়া সোনকালে খাম, সেইকাৰণে বনাই আছোঁ একো সোনকালে পৰাই। খিচাৰি মানে আমি বগা খিচাৰি খাম আৰু গোটেইকেইটাই ভাল পাওঁ বগা খিচাৰি খাই। বগা খিচাৰিত মানে হালধি, এনেই নৰ্মেলি খিচাৰি বনাওঁতে হালধি দিয়া হয়, ইয়াতে হালধি নিদিয়ে আৰু ভাজি নলয় খিচাৰিখিনি প্ৰথমে, সেইকাৰণে তাক বগা খিচাৰি বুলি কওঁ। আলু চাই ফালে আৰু এয়া আমাৰ গাঁৱৰ সকলোৱে মিলি ঠগি ভাঙিব আহিছে, সকলোৰে ঘৰত যায় ঠগি ভাঙিবৰ কাৰণে। আলু বেছিখিনি হ'বই আৰু এয়া খিচাৰিখিনিও হৈ গৈছে, দেখুৱাইছোঁ ৰ'ব বগা খিচাৰিখিনি কেনেকুৱা। দেউতাহঁতে যে সকলোৰে ঘৰত ঠগি ভাঙিব গৈছিলে এয়া বুজ পাইছে। এতিয়া আমি এইখিনি দি নেক্সট দিনাখন ঘুগুনি খাম। তলৰখিনি ঘৰত না কি? আজিৰ ভিডিঅ'টো এইখিনি, যদি চাই ভাল পালে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু আমাৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। ধন্যবাদ।